নমস্কাৰ আৰম্ভ কৰিছো দুটা সংবাদ ষ্টুডিঅৰ পৰস্মিতা গোস্বামী টকিঅ'ৰ পিছত পেৰিছ অলিম্পিকৰ ইতিহাস ৰচিবলৈ সাজু হৈছে অসম কন্যা লাভলিনা বৰগোহাঁই দেওবাৰে মহিলাৰ 75 কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত চীনৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে যুঁজ দিব বজ্ৰ কন্যা লাভলিনাই কোৱাৰ্টাৰ ফাইনেলত জয়ী হলেই লাভলিনাৰ পদক নিশ্চিত অসম কন্যা লাভলিনাক লৈ আশাবাদী সমগ্ৰ দেশবাসী শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহক সভা দেওবাৰে সভাত উপস্থিত থাকিব বিজেপিৰ সাংসদ বিধায়ক তথা কাৰ্যনিৰ্বাহক সদস্যসকল সমাগত উপ নিৰ্বাচন সন্দৰ্ভত হ'ব আলোচনা একে সময়তে আলোচনা হ'ব 2026ত হ'বলগীয়া বিধানসভা নিৰ্বাচনৰ গুৱাহাটীত বিৰোধী ঐক্য মঞ্চৰ বৈঠক বিৰোধী ঐক্য মঞ্চৰ বৈঠকৰ পূৰ্বে নতুন আঞ্চলিক মৰ্চা গঠন চাৰি বিৰোধী আঞ্চলিক দলৰ ছেপ্টেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব নৱগঠিত অসম আঞ্চলিক মৰ্চাৰ ৰাজনৈতিক অভিৱৰ্তন চাৰিগৰাকী সদস্য আৰু এগৰাকী সমন্বয়কাৰে আহ্বায়ক কমিটি গঠন বিধায়ক কমলাক্ষতে পুৰকাষ্টক তোলা ধূলা কৰিমগঞ্জৰ জিলা কংগ্ৰেছৰ সভাপতি ৰজত চক্ৰৱৰ্তীৰ দল ত্যাগ নকৰাকৈ কংগ্ৰেছ দলক সমালোচনা কৰাত ক্ষোভ প্ৰকাশ স্বাভিমান থাকিলে দল ত্যাগ কৰি উপ নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আহ্বান ৰজত চক্ৰৱৰ্তীৰ নিশাৰ মহানগৰী সুৰাৰ ৰাগীত মাতাল হৈ একা সুৰা পাই উদ্ভণ্ডালি শনিবাৰে নিশা উবেৰ বাহনৰ চালক আৰু মহিলা যাত্ৰীক হাৰাশাস্তি কৰে এজন সুৰাপাই চালকে উবেৰ বাহনৰ পিছত হৰ্ণ বজাই বজাই নিশা উদ্ভণ্ডালি কৰে উদণ্ড চালকজনে মৰাণৰ ঝলমত চোৰাং গৰু ভৰ্তি বাহনসহ এজনক আটক টিংখাং আৰক্ষী আৰু টিংখাং কদমনি গাঁওৰক্ষী বাহিনীয়ে কদমনিৰ পৰা খেদি খেদি মৰাণৰ ঝলমত এখন বলেৰ বাহনৰ পৰা 7টাকৈ চোৰাং গৰু জব্দ কৰিছে এই ঘটনা বাহনখনৰ পৰা মোহৰালী নামৰ এজনক আটক কৰে যদিও আন দুজন পলাবলৈ সক্ষম হয় চামগুৰি খাটোৱালত এখন মোহ ভৰ্তি ট্ৰাক জব্দ শনিবাৰে নিশা 28টাকৈ চোৰাং মোহ ভৰ্তি ট্ৰাক বহিৰাজ্যলৈ সৰবৰাহৰ চেষ্টা কৰাৰ সময়ছতে এটা সৰবৰাহকাৰীক আটক কৰিছে আৰক্ষীয়ে মৃত সৰবৰাহকাৰীটো নগাঁও ৰাঙলুৰ আব্দুল সাত্তাৰ বুলি জানিব পৰা গৈছে ৰহাৰ কহিগুৰিত ৰাইজে ধৰিলে এটা ড্ৰাগছ সৰবৰাহকাৰীক দুটা ড্ৰাগছ সৰবৰাহকাৰীটো চাপৰ মুখা কাকতি গাঁৱৰ আক্ৰামীন হক ধৃত সৰবৰাহকাৰীটোৰ পৰা এটা চাবোনৰ বাকচত উদ্ধাৰ হয় লিখিত হেৰইন লগতে উদ্ধাৰ হোৱা শতাধিক খালী কণ্টেইনাৰ আক্ৰামীন হকৰ পৰা জব্দকৃত হেৰইনখিনি কাকতি গাঁৱৰ জনু ইস্তাজুল হকক দিবলৈ লৈ আনিছিল বুলি জেৰাত ইতিমধ্যে স্বীকাৰ কৰিছে আৰক্ষীয়ে আৰু অধিক তথ্যৰ বাবে আক্ৰামীনক জেৰা অব্যাহত ৰাখিছে শনিবাৰ হঠাতে মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে দুধনৈ চলালে সংহাৰ মেঘালয়ৰ বাঢ়নী পানীয়ে দুধনৈত মথাউৰিৰ লগতে ছিঙিলে পকীপথ মাটিয়াৰ নন্দেশ্বৰ বামুণপাৰা নন্দেশ্বৰ দৰংগিৰি পথৰ ওপৰে পানী বাগৰাৰ লগতে কোবাল খুটে খহাই লৈ গ'ল এটা পকীপথ দুধনৈৰ বাঢ়নী পানীয়ে নন্দেশ্বৰ দৰংগিৰি পথত থকা কালভাৰ উটুৱাই নিয়াৰ ফলত ব্যাহত হৈ পৰিছে বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা বানত প্লাবিত হৈ পৰিল কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ বাসগৃহ দুধনৈৰ জলমগ্ন অঞ্চলত ৰাবাৰ বোটৰ সহায়ত কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰিছে এছ ডি আৰ এফে মেঘালয়ত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত উপন্দি উঠিছে সীমান্তৱৰ্তী নৈসমূহ অৱশ্যে বৰ্তমান কিছু পৰিমাণে হ্ৰাস পাইছে জলস্তৰ শীঘ্ৰে গুৱাহাটীত হ'ব ৰিং ৰোড দুবছৰ পূৰ্বে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আমিনগাঁৱত ঘোষণা কৰিছিল ৰিং ৰোডৰ কথা ইতিমধ্যে কেন্দ্ৰীয় কেবিনেটত 5,729 কোটি টকাৰ ৰিং ৰোডৰ বাবে অনুমোদন দিয়া হৈছে গুণাপুৰত আৰম্ভ হ'বলগীয়া ৰিং ৰোড শৰাইঘাটৰ পৰা বাইহাটা চাৰিআলি হৈ কুৰুবা নাৰেংগীৰে চলিছে ৰোড মেপ এই ৰিং ৰোড মহানগৰীৰ যাতায়াত ব্যৱস্থাৰ বাবে হ'ব এক মাইলৰ খুঁটি ৰাজ্যখনৰ 20খন জিলাত কোচ ৰাজবংশীসকলৰ লোক কৃষ্টিৰ প্ৰসাৰ প্ৰচাৰ আৰু সংৰক্ষণৰ বাবে নৃত্য গীত আৰু বাদ্যৰ কৰ্মশালা অনুষ্ঠিত হয় বোকাখাট উপজিলাতো অনুষ্ঠিত এই কৰ্মশালাৰ শনিবাৰে সামৰণিৰ দিনটোত উপস্থিত থাকে বিধায়ক তথা কেবিনেট মন্ত্ৰী অতুল বৰা নগাঁৱৰ সোণাইপাৰ আদৰ্শ গাঁৱৰ এটা জৰাজীৰ্ণ পথে জীয়াটো বুকাইছে ৰাইজক পথ নিৰ্মাণৰ দাবীত স্থানীয় ৰাইজে পথত ভূঁই ৰুই সাব্যস্ত কৰে প্ৰতিবাদ প্ৰতিটো কেইবাবাৰো মেৰামতিৰ বাবে বিধায়িকা শিৱামণি বৰাৰ অৱগত আছিল যদিও আজি পৰ্যন্ত এই পথটোৰ মেৰামতি নকৰাৰ অভিযোগ উঠিছে গুৱাহাটী মহানগৰীৰ মাজিৰ গাঁও পঞ্চায়তত ব্যাপক দুৰ্নীতি চৰকাৰী গৃহ দিয়াৰ নামত কবিতা নামৰ মাজিৰ গাঁও পঞ্চায়তৰ সভাপতি আৰু সম্পাদকে দুৰ্নীতি কৰাৰ অভিযোগ দিন হাজিৰা কৰি পৰিয়াল চলোৱা স্বামীহাৰা মইনা ডেকা কলিতাই চৰকাৰী গৃহৰ বাবে আবেদন জনোৱাৰ পিছতো আজিলৈকে নাপালে চৰকাৰী ঘৰ গহপুৰৰ বিভিন্ন প্ৰান্তৰ একাংশ পাবলগীয়া মহিলাই আজি কোপতি লাভ নকৰিলে অৰুণোদয় আঁচনি কুঁহিমাৰী অঞ্চলৰ অধিকাংশ দৰিদ্ৰ সীমাৰেখাৰ তলত বসবাস কৰা মহিলাই অৰুণোদয় আঁচনি লাভ কৰাৰ বাবে আবেদন জনোৱাৰ পিছতো আজিলৈকে লাভ নকৰিলে এই চৰকাৰী আঁচনি নামতহে কামৰ নহয় যেন চৰকাৰী আঁচনি অমৃত বৃক্ষ আন্দোলনৰ নামত শোণিতপুৰৰ চাৰি দুৱাৰত ব্যাপক খেলিমেলি একাংশ আত্মসহায়ক গোটৰ মহিলাসকলক মৰা গছপুলি যোগান ধৰাৰ অভিযোগ গছপুলি আনিবলৈ গৈ মূৰে কপালে হাত দিলে আত্মসহায়ক গোটৰ একাংশ মহিলাই এফালে ৰাজ্যত চলিছে অমৃত বৃক্ষ টোপন আন্দোলন আনফালে মংগলদৈত গছ কাটি তহিলং মংগলদৈৰ গেলাই ডিঙিত স্থিত কৃষি বিজ্ঞান কেন্দ্ৰত কেন্দ্ৰটোৰ বিষয়া ডক্টৰ আব্দুল হাফিজৰ নেতৃত্বত চলিছে এই ধ্বংস অভিযান বন বিভাগক কোনো ধৰণৰ আবেদন নকৰাকৈ চৌহদৰ গছসমূহ কাটিছে বিষয়াগৰাকীয়ে কথাৰি কথা ৰাখিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাক্সা তামোলপুৰ সংযোগী পথৰ পাগলাৰীয়া নদীৰ ওপৰত চলিছে টুংগত দলং নিৰ্মাণৰ কাম বিগত বিধানসভা নিৰ্বাচনৰ সময়ছোৱা নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহি মুখ্যমন্ত্ৰীয়ে দিছিল দলং নিৰ্মাণৰ প্ৰতিশ্ৰুতি
ক্রমাৎ স্বাভাবিক অবস্থালৈ আহিছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান বছৰৰ প্ৰথমটো বানে তছনছ কৰা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানৰ সময়ছোৱাত 120টা বন্যপ্ৰাণীক উদ্ধাৰ কৰা হৈছিল তাৰে 85টা বন্যপ্ৰাণীক চিকিৎসা প্ৰদান কৰি পুনৰ উদ্যানলৈ মুকলি কৰি দিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষ বিভাগৰ কালুগাঁৱৰ কঠালবৰিয়া এটা দৰিদ্ৰ পৰিয়াললৈ নামি আহিছে কালমাৰিখা দিন হাজিৰা কৰা মানক দত্তৰ পত্নী তথা পাঁচ মহিয়া সন্তানৰ মাতৃ বিশ্বাসী কলিতা দত্ত জটিল যকৃত ৰোগৰ আক্ৰান্ত মহিলাগৰাকীৰ চিকিৎসাৰ বাবে এতিয়া পৰিয়ালটোৱে ৰাইজৰ পৰা বিচাৰিছে সহায়ৰ হাত ধেমাজিৰ দুই নম্বৰ শান্তিপুৰ বৰ্মনগাঁৱত কোচ ৰাজবংশী লোকনৃত্য গীত আৰু বাদ্যযন্ত্ৰ সপ্তাহজোৰা প্ৰশিক্ষণৰ সামৰণি কোচ ৰাজবংশী উন্নয়ন পৰিষদ কোচ ৰাজবংশী কালচাৰেল ছচাইটিৰ উদ্যোগত শিমলুগুৰিৰ কাহাচৰা প্ৰাথমিক বিদ্যালয়ৰ চৌহদৰ সাতদিনীয়াকৈ অনুষ্ঠিত হয় এই কৰ্মশালা ৰাভা জাতিৰ কল্যাণ উন্নয়নৰ উদ্দেশ্যে মহাদেৱৰ জ্যোতিৰ্লিংগত জল অভিষেক কাৰ্যসূচী গ্ৰহণ পবিত্ৰ শাওণ মাহ উপলক্ষে প্ৰতিটো ৰাভা পৰিয়ালৰ পৰা এটোপ এটোপ পানী সংগ্ৰহ কৰি নিয়া হ'ব বৈদ্যনাথ ধামলৈ দৌদান ডিজিটেল মিডিয়াৰ উদ্যোগত গোৱালপাৰাৰ হাতীশিলা গাঁওবাসীৰ সহযোগত লোৱা হৈছে এই কাৰ্যসূচী 5 আগষ্টৰ পৰা 7 আগষ্টলৈ সংগ্ৰহ কৰা জল আঁচনিতে 8 আগষ্টত বাছেৰে যাত্ৰা কৰি লৈ যোৱা হ'ব ঝাৰখণ্ডৰ বৈদ্যনাথ ধামলৈ এই কাৰ্যসূচীৰ লগত সংগতি ৰাখি দেওবাৰে মহাদেৱ মন্দিৰ প্ৰাংগণ পৰিষ্কাৰ কৰাৰ উদ্দেশ্যে স্বচ্ছ অভিযান কাৰ্যসূচী গ্ৰহণ কৰা হয় এই কাৰ্যসূচীৰ শুভ উদ্বোধন কৰে উপ আৰক্ষী অধীক্ষক খৰ্গেশ্বৰ আথাই ওদালগুৰি 1 নম্বৰ শুক্লাই গাঁৱৰ লক্ষী ৰাজভৰ নামৰ বিধৱা মহিলাগৰাকী আজিলৈকে লাভ নকৰিলে কোনো ধৰণৰ চৰকাৰী আঁচনি চৰকাৰ আঁচনিৰ পৰা বঞ্চিত মহিলাগৰাকী এতিয়া উৰুখা পজাৰ মাজত জীৱন নিৰ্বাহ কৰিছে এই সন্দৰ্ভত ভেৰগাঁও পৰিষদীয় সমষ্টিৰ পৰিষদ ডাওগৈছা বৰুৱে কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ উঠিছে কলিয়াবৰৰ ফাৰদিন হকৰ সফলতা গুৱাহাটী বিশ্ববিদ্যালয়ৰ স্নাতক চূড়ান্ত পৰীক্ষাত পদাৰ্থ বিজ্ঞান বিভাগত প্ৰথম শ্ৰেণীৰ প্ৰথম স্থান লাভ কৰি কলিয়াবৰলৈ গৌৰৱ কঢ়িয়াই নিলে ফাৰদিনে ফাৰদিনে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভিতৰত সৰ্বোচ্চ 90.3% নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে আগ্ৰাত অনুষ্ঠিত হ'বলগীয়া ৰছী টনাৰ প্ৰতিযোগিতাত অংশগ্ৰহণৰ বাবে ৰাওনাৰ ৰঙাপাৰা মহাবিদ্যালয়ৰ ছোৱালী খেলুৱৈসকল 5 আগষ্টৰ পৰা দিল্লীৰ আগ্ৰাত অনুষ্ঠিত হ'ব আন্তঃৰাষ্ট্ৰীয় জ্যেষ্ঠ আৰু কনিষ্ঠ ৰছী টনাৰ প্ৰতিযোগিতা অসমৰ হৈ ৰঙাপাৰা মহাবিদ্যালয়ৰ 20 জনীয়া এটা ছোৱালী দলে অংশগ্ৰহণ কৰিব এই প্ৰতিযোগিতাত সৰসজা ইণ্ডোৰ্ছ শনিবাৰৰ পৰা দুদিনীয়াকৈ আৰম্ভ হৈছে চতুৰ্থ সদৌ অসম পেৰা স্পৰ্টছ মিট অসম পেৰা মিট অলিম্পিক সন্থাৰ উদ্যোগত অনুষ্ঠিত হৈছে প্ৰতিযোগিতাখন অংশগ্ৰহণ কৰিছে 22খন জিলাৰ 400 খেলুৱৈয়ে জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত দুষ্ট প্ৰকৃতি ডাৱৰ বিস্ফোৰণৰ ফলত অঞ্চলত ক্ষতিসাধন হৈছে পাহাৰৰ পৰা নামি অহা শিল মাটিৰ ঢলে পুতি পেলাই বহু বাসগৃহ শিল মাটিয়ে পুতিলে বহুকেইখন বাহন বন্ধ হৈ পৰিছে যাতায়াত ব্যৱস্থা জম্মু কাশ্মীৰৰ গণ্ডাৰবেল জিলাত ডাৱৰ বিস্ফোৰণৰ ফলত ধ্বংস হোৱা অঞ্চলসমূহত অব্যাহত আছে NDRFৰ লগতে ভাৰতীয় সেনাৰ উদ্ধাৰ অভিযান ডাৱৰ বিস্ফোৰণৰ ফলত হোৱা ভয়ংকৰ পৰিস্থিতিৰ ফলস্তব্ধ হৈ পৰিছে জলজীৱন আহত হৈ পৰিছে বহু লোক হিমাচল প্ৰদেশৰ ৰামপুৰৰ সমেজত ভাৰতীয় সেনাৰ উদ্ধাৰ অভিযান অব্যাহত 1 আগষ্টত ৰামপুৰৰ সমেজত সংঘটিত ডাৱৰ বিস্ফোৰণত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে সমগ্ৰ অঞ্চলটো ভূমিস্খলনত যোগাযোগ ব্যাহত হোৱা অঞ্চলসমূহত অস্থায়ী দলং স্থাপন কৰি ভাৰতীয় সেনা অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান উত্তৰ প্ৰদেশৰ ইটাৱাত ভয়ংকৰ পথ দুৰ্ঘটনা শনিবাৰে নিশা এখন ডাবল ডেকাৰ যাত্ৰীবাহী বাছ আৰু এখন বাহনৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত 7 জন লোক তিতাতে নিহত হয় যাত্ৰীবাহী বাছখনত আছিল 60জনকৈ লোক আগ্ৰা লক্ষ্ণৌ সংযোগী ৰাষ্ট্ৰীয় ঘাইপথত এই দুৰ্ঘটনা কেৰালাৰ ৱায়নাৰত সংঘটিত ভূমিস্খলনস্থলীত ষষ্ঠ দিনা অব্যাহত আছে উদ্ধাৰ অভিযান নেৰানেমেৰাকৈ হোৱা বৰষুণৰ সৃষ্টি হোৱা ভূমিস্খলনত কেইবাটাও অঞ্চল বোকামাটিত বুৰ গৈছে ভূমিস্খলনত আবদ্ধ হৈ মৃত্যু হোৱা লোকৰ সংখ্যা 308জনলৈ বৃদ্ধি পাইছে হামাছৰ মুৰব্বী ইছমাইল হানিয়েকক হত্যাৰ পিছতে মধ্যপ্ৰাচ্যত সংকট যিকোনো মুহূৰ্ততে ইৰাণে আক্ৰমণ চলোৱাৰ সম্ভাৱনা তেহৰাণত আশ্ৰয় লৈ থকা হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েক দুদিন পূৰ্বে হত্যা কৰিছিল অজ্ঞাত লোকে বেইৰুটত হিজবুল্লাহৰ এজন গুৰুত্ব নেতাক হত্যা কৰিছিল অজ্ঞাত লোকে দুয়োটা ঘটনা ইজৰাইলৰ চোৰাংচোৱা সংস্থা মুছাদে সংঘটিত কৰাৰ অভিযোগ উত্থাপন হৈছে হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়েকৰ অভূতপূৰ্ব জনপ্ৰিয়তা আছে মধ্যপ্ৰাচ্যৰ ইছলামিক দেশসমূহত হানিয়েহৰ দৰে নেতাক অতি পৰিকল্পিতভাৱে ইৰাণৰ ৰাজধানী চহৰ তেহৰাণতে হত্যা কৰিছে মুছাদে এই ঘটনাৰ পিছতে বহুকেইটা ইছলামিক বিদ্ৰোহী গোটে ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণৰ হুংকাৰ দিছে ইতিমধ্যে হিজবুল্লাহ ইজৰাইললৈ লক্ষ্য কৰি কেইবাশ ৰকেট নিক্ষেপ কৰিছে ইৰাণৰ ভূখণ্ডতলৈ গৈ হামাছৰ নেতাক হত্যা কৰা বেইৰুটত হিজবুল্লাহৰ নেতাক হত্যা কৰাৰ পিছতে মধ্যপ্ৰাচ্যত পৰিস্থিতি যুদ্ধৰ দিশে গতি কৰিছে ইজৰাইলক একেকা দিবলৈ সাজু হৈছে ইৰাণ পাৰমাণৱিক শক্তি সম্পন্ন ইৰাণে অতি শীঘ্ৰে ইজৰাইল আক্ৰমণ কৰাৰ সম্ভাৱনা আছে মধ্যপ্ৰাচ্যে দেখা দিয়া সংকটৰ পিছতে সষ্টম হৈছে আমেৰিকা যিকোনো মুহূৰ্তত ইজৰাইল আক্ৰমণ কৰিব পাৰে ইৰাণে পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আমেৰিকাই ভূমধ্য সাগৰত যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰিছে সমান্তৰালকৈ বিমান যাত্ৰীৰ যুদ্ধ জাহাজৰ সংখ্যাও বৃদ্ধি পাইছে ইজৰাইলক সমৰ্থন কৰি অহা আমেৰিকাই মধ্যপ্ৰাচ্যত যুদ্ধৰ আশংকাতে বিমান আৰু যুদ্ধ জাহাজৰ সংখ্যা বৃদ্ধি কৰাৰ কথা ঘোষণা কৰিছে কিয়নো ইৰাণে যদি ইজৰাইল আক্ৰমণ কৰে তেনেহ'লে সাগৰেদি ইজৰাইলক আমেৰিকাই সহায় কৰাৰ সম্ভাৱনা আছে
ইয়াৰ পূৰ্বেও হামাসৰ বিৰুদ্ধে ইজৰাইলে চলোৱা যুদ্ধত আমেৰিকা সমৰ্থন কৰিছিল। হামাসৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়ে হওক তেহৰাণত হত্যাৰ পিছতে যুদ্ধৰ সম্ভাৱনা বৃদ্ধি পাইছে মধ্য প্ৰাচ্যত। কেইবাখনো ইছলামিক দেশ আৰু ইজৰাইল বিৰোধী গোটে প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছে। ভাৰত আৰু শ্ৰীলংকাৰ মাজত দ্বিতীয়খন এদিনীয়া মেচ দেওবাৰে বিয়লি 2:30 পৰা কলম্বোৰ আৰ প্ৰেমা ডাছা ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেলখন। তিনিখন মেচৰ শৃংখলাটোৰ প্ৰথমখন মেচত জয়ী হৈ শ্ৰীলংকা দলটোৱে 1-0 অগ্ৰগতি লৈছে। প্ৰেছ অলিম্পিকৰ গেমছ ভিলেজলৈ ভাৰতে প্ৰেৰণ কৰিছে 40 পৰ্টেবল এয়াৰ কণ্ডিচনাৰ। ভাৰতৰ খেলুৱৈসকল থকা গেমছ ভিলেজৰ বাবে প্ৰদান কৰা হৈছে এই পৰ্টেবল এয়াৰ কণ্ডিচনাৰসমূহ। প্ৰচণ্ড গৰমত ভাৰতীয় খেলুৱৈসকল যাতে অসুবিধাৰ সন্মুখীন নহয় তাৰ বাবে প্ৰেৰণ কৰা হৈছে এই পৰ্টেবল এয়াৰ কণ্ডিচনাৰসমূহ। কালাপানী নদীৰ গৰা খহনীয়াক লৈ আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ। গৰা খহনীয়াৰ বাবে পথটোৰ গাইড পিলাৰসমূহ খহি পৰিছে, যাৰ ফলত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা। ৰাইজে খহনীয়াৰ কথা অৱগত কৰাৰ পিছতো কাণসাৰ নাই বিয়া গুণ জল সম্পদ বিভাগৰ। ঢেকিয়াজুলিৰ চপাই চাহ বাগিচাৰ মালিকপক্ষৰ হতকাৰ সিদ্ধান্তৰ পিছতে জাঙুৰ খাই উঠিছে বাগিচাখনৰ চাহ শ্ৰমিক। চপাই চাহ বাগিচাৰ জুটলেণ্ড ডিভিজনৰ 250 বিঘা ভূমি শ্ৰমিকৰ অজ্ঞাতে মালিকপক্ষ বিক্ৰী কৰাক লৈ তীব্ৰ অসন্তুষ্টি। চপাই চাহ বাগিচাৰ জুটলেণ্ড ডিভিজনৰ ভূমি মালিকপক্ষ বিক্ৰী কৰাৰ ফলত বাগিচাখনত থকা 35টাৰ অধিক শ্ৰমিক পৰিয়ালৰ ভৱিষ্যত অন্ধকাৰৰ দিশে গতি কৰিছে। বিষয়টো শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংহালৰ হস্তক্ষেপৰ দাবী জনাইছে শ্ৰমিকসকলে। মহামৰা সমষ্টিৰ এটি নিৰ্মীয়মান পথৰ উন্মুক্ত কালভাৰ্টত পৰি প্ৰাণ হেৰুৱালে এজন লোকে। উন্মুক্ত হৈ থকা তথা সাংকেতিক চিহ্ন নথকা কালভাৰ্টত পৰি প্ৰাণ হেৰুৱাল সীমান্ত বেজবৰুৱা নামৰ লোকজনৰ। মৃত লোকজনৰ ঘৰ মৰাণহাটৰ দেউঘৰীয়া গাঁৱত। ঠিকাদাৰ গাফিলতিৰ বাবে লোকজনৰ মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে। ইফালে দুৰ্ঘটনা কেন্দ্ৰ কৰি ঘটনাস্থলীৰ সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতিৰ। ঠিকাদাৰ কঠোৰ শাস্তিৰ দাবী ৰাইজৰ, মৃত লোকজনৰ পৰিয়ালক ক্ষতিপূৰণৰ দাবী ৰাইজৰ। ওচৰ চুবুৰীয়াসকলে শিক্ষার্থী ড্রাগস খুয়া টিউশন বাইদেউক লৈ উত্তাল আমির গাঁও। তাইক মাস্তনিক লগত মাতি লৈ গৈছে। মাতি লৈ যোৱাৰ পিছত তাই ইমান ডাঙৰ অপৰাধ কৰাৰ পিছত আৰক্ষীয়ে এতিয়ালৈকে তাইক একো ফটকচ কৰা নাই আৰু কি কৰিছে কি কৰা নাই এতিয়ালৈকে অপৰাধী ঘৰত বহি আছে। হয়, শিক্ষাদানৰ পৰিৱৰ্তে কণ কণ ছাত্ৰ ছাত্ৰীক ড্ৰাগছ সেৱন কৰোৱা আমিন গাঁও টিউশ্যন বাইদেউৰ এই কাহিনী। শুকুৰবাৰে বাইদেউৰ কৃপা চিকিৎসালয়ত ভৰ্তি হৈছিল তিনি কোম্পানী। দীৰ্ঘদিনে ফলৰ ৰসৰ লগত নিচাযুক্ত দ্ৰব্য মিহলাই কণ কণ ছাত্ৰ ছাত্ৰীক খুৱাইছিল। বাইদেউৰ কাণ্ডত ক্ষোভ খঙত অগ্নিশৰ্মা হৈ পৰিছিল অভিভাৱক। আমিনগাঁও থানাত দাখিল কৰা হৈছিল এজাহাৰ, কিন্তু থানালৈ মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে মাতিয়েই যেন দায়িত্ব সামৰিলে আমিনগাঁও আৰক্ষীয়ে। আটক হোৱাৰ পিছত থানাৰ পৰা সসন্মানেৰে যাবলৈ দিয়া টিউশ্যন বাইদেউক নকৰিলে কিয় গ্ৰেপ্তাৰ? আৰক্ষীয়ে তদন্ত কৰিব লাগে অলপ, মানে এই ল'ৰা ছোৱালীখিনি ইমান এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত তাই হেতালি খেলাৰ কাৰণে তাই এতিয়া কি ব্যৱস্থা কৰে জল্দি মানে সোনকালে কৰিব লাগে আৰু এতিয়ালৈকে একো কৰাই নাই, এতিয়ালৈকে সোধপোছো কৰা নাই আৰু এতিয়া তাই অপৰাধী এতিয়া ঘৰত বহি আছে। আনহাতে থানাত উপস্থিত হোৱাৰ সময়তো শেষ হোৱা নাছিল বাইদেউৰ দমভালি। এতিয়া সৰ্বত্ৰে এটাই প্ৰশ্ন, প্ৰমাণ আছে, গোচৰ দিয়া হৈছে, তাৰ পিছতো কিয় হাত সাৱটি বহি আছে আমিনগাঁও আৰক্ষী? আমিনগাঁৱৰ পৰা ৰন্তু বৈশ্য ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।
উত্তর দিয়ার পিছতো কিয় গ্রেপ্তার নহল টিউশন বাইদেউ। শিক্ষার্থী ড্রাগস খুয়া টিউশন বাইদেউক উত্তাল আমিন গাঁও। তাই মাস্তনিক লগত মাতি লৈ গৈছে, মাতি লৈ যোৱার পিছত তাই ইমান ডাঙৰ অপরাধ করার পিছত আরক্ষী এতিয়ালৈকে তাই একো ফোকাস করা নাই আর কি করেছে কি করা নাই এতিয়ালৈকে অপরাধী ঘর বহি আছে। হয় শিক্ষাদানৰ পৰিৱৰ্তে কণ কণ ছাত্ৰ ছাত্ৰীক ড্ৰাগছ সেৱন কৰোৱা আমিন গাঁও টিউশ্যন বাইদেউৰ এই কাহিনী। শুকুৰবাৰে বাইদেউৰ কৃপা চিকিৎসালয়ত ভৰ্তি হৈছিল তিনি কোম্পানী। বুঢ়ীসকলে লগাইছে ষ্ট্ৰং মানে মাইট এণ্ড ষ্টীল। শিৱসাগৰ চৰগুৱাৰ মাজুমিলীয়া দিচাং নদীৰ ভয়ংকৰ খহনীয়া। বানৰ পিছতে খহনীয়া অধিক ভয়ংকৰ ৰূপ লৈছে অঞ্চলটোত। খহনীয়াৰ বাবে বৃহত্তৰ মাজুমিলীয়া আৰু ডিমৌমুখৰ একমাত্ৰ পথটো নদীৰ বুকুত সম্পূৰ্ণ জাজ হোৱাৰ উপক্ৰম হৈছে। শংকিত হৈ পৰিছে অঞ্চলটোৰ বাসিন্দাসকল। ইফালে নদীৰ খহনীয়া নতুনকৈ নিৰ্মাণ কৰা পথটোৰ পেভাল ব্লেকসমূহ খহাই নিবলৈ ধৰিছে যদিও কোনো প্ৰতিৰোধী পদক্ষেপ লোৱা নাই জল সম্পদ বিভাগে। মাত্ৰ বাঁহৰ কেইডালমান ৰেলিং দিয়া দায়িত্ব সামৰা সংশ্লিষ্ট বিভাগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। বোকাখাট সমষ্টিৰ গোটং গাঁৱত উন্নয়নৰ ফুপলাস্বৰূপ টুলুঙা নাৱেৰে বিপদ সংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থীৰ। দলং নথকাৰ বাবে টুলুঙা নাৱেৰে ৰাইজৰ বিপদ সংকুল যাত্ৰা, যিকোনো মুহূৰ্ততে ভয়ংকৰ বিপদৰ আশংকা। নুমলীগড় কাষৰীয়া হাঁহচৰা মহৰিচুকবাসী ৰাইজে বাৰম্বাৰ আবেদন জনোৱাৰ পিছতো এখন দলং আৰু বিধ্বস্ত পথটো মেৰামতি নকৰিলে বিভাগীয় কৰ্তৃপক্ষই। স্থানীয় বিধায়ক তথা কৃষি মন্ত্ৰী অতুল বৰাৰ বিৰুদ্ধে কামপুৰত অবৈধ বালি ডাম্পাৰৰ সন্ত্ৰাস চালন বিহীনে চলা বহু ডাম্পাৰৰ নাই পঞ্জীয়ন নম্বৰো। কাৰ্বি আংলঙৰ পৰা কামপুৰৰ মাজবজিয়াৰে দৈনিক পাৰ হয় শ শ অবৈধ বালি ভৰ্তি ডাম্পাৰ, কিন্তু চালন অবিহনে কেনেকৈ বন বিভাগৰ সন্মুখেৰে পাৰ হৈছে অবৈধ বালি ডাম্পাৰসমূহ তাক লৈ ৰহস্য। কঠিয়াতলীৰ স্থানীয় ৰাইজে আবদ্ধ কৰে তিনিখনকৈ অবৈধ বালি কঢ়িয়াই অনা ডাম্পাৰ। জব্দকৃত এখন ডাম্পাৰৰ নাছিল চালন, নম্বৰবিহীন ডাম্পাৰ কেইখন বন বিভাগে গতালে ৰাইজক। ডাম্পাৰৰ চালকৰ ভাষ্য অনুসৰি বন বিভাগৰ একাংশ বিষয়াক মাহিলী কমিশ্যন দি চালনবিহীনভাৱেই চলাই আছে অবৈধ বালিৰ ব্যৱসায়। বৰপথাৰ বাঘবৰৰ কনৰা সত্ৰত চুৰিকাণ্ড। সত্ৰ চৌহদৰ মূল তোৰণৰ লগতে কীৰ্তন ঘৰ দুৱাৰৰ তলা ভাঙি চোৰাই চলালে লুটপাত। চোৰে কীৰ্তন ঘৰৰ ভিতৰত প্ৰৱেশ কৰি ধৰ্মীয় পুথিকে ধৰিকে শৰাই আদি চুৰ কৰি নিয়ে। লক্ষাদ্বীপত ভাৰতীয় উপকূলৰক্ষী বাহিনীয়ে সম্পন্ন কৰিলে বিশেষ পৰীক্ষা। প্ৰথমবাৰৰ বাবে পৰীক্ষামূলকভাৱে নিশাৰ ভাগত লক্ষাদ্বীপত অৱতৰণ কৰালে এখন বিমান। বিমানবন্দৰ প্ৰাধিকৰণৰ সহযোগত পৰীক্ষামূলকভাৱে পশ্চিম কোচিৰ পৰা 460 কিলোমিটাৰ নিলগত থকা লক্ষাদ্বীপৰ আগত্তি বিমানবন্দৰত অৱতৰণ কৰা হয় বিমানখন। ইয়াৰ পূৰ্বে লক্ষাদ্বীপত নিশাৰ ভাগত কোনো বিমানেই অৱতৰণ কৰা নাছিল। জৰুৰীকালীন চিকিৎসা সাহায্যৰ বাবে এই পৰীক্ষা সম্পন্ন কৰিছে লক্ষাদ্বীপৰ উপকূলৰক্ষী বাহিনীয়ে। ইয়াৰ দ্বাৰা উপকৃত হ'ব লক্ষাদ্বীপত বাস কৰা হাজাৰৰো অধিক বাসী। পেৰিছ অলিম্পিকৰ 25 মিটাৰ পিষ্টল শাখাৰ চূড়ান্ত খেলৰ চতুৰ্থ স্থানতে স্থানী লগা হৈছে ভাৰতৰ মনু বাকেৰ। ভাৰতীয় আৰ্চাৰ দীপিকা কুমাৰী জাৰ্মানীৰ প্ৰচাৰৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেল। ভাৰত শ্ৰীলংকাৰ মাজৰ প্ৰথমখন এদিনীয়া ড্ৰ কলম্বোৰ আৰ প্ৰেমদাসা ষ্টেডিয়ামত অনুষ্ঠিত খেলৰ প্ৰথমে বেটিং কৰি ঘূৰা দলটোৱে ভাৰতক বান্ধি দিছিল 231 ৰাণৰ লক্ষ্য। নিৰ্ধাৰিত অভাৰত 230 ৰাণ কৰি 8টা উইকেট হেৰুৱালে ভাৰতে। দেওবাৰে ভাৰত শ্ৰীলংকাৰ মাজৰ দ্বিতীয়খন এদিনীয়া। স্বাধীনতা দিৱসৰ প্ৰাকখনত লামডিং বনাঞ্চলত উদ্ধাৰ ওজন পৰিমাণৰ অস্ত্ৰ। বনাঞ্চলৰ ঘন অৰণ্যত লুকুৱাই থকা অৱস্থাত উদ্ধাৰ হৈছে অস্ত্ৰ শস্ত্ৰ। লামডিং আৰক্ষীয়ে চলোৱা অভিযানত উদ্ধাৰ হোৱা হস্ত নিৰ্মিত 5টা বন্দুক, 3 গুলী। সন্ধিয়াৰ পৰা মাজ নিশালৈকে লামডিং বনাঞ্চলত আৰক্ষীয়ে চলাইছিল অভিযান। স্বাধীনতা দিৱসৰ সময়ছোৱাত কুটাঘাত সংঘটিত কৰাৰ বাবে অস্ত্ৰখিনি লুকুৱাই থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। অৱশ্যে এতিয়ালৈকে এই সন্দৰ্ভত কোনো লোককে আটক বা গ্ৰেপ্তাৰ কৰা হোৱা নাই। অসমৰ 2 যুৱকক অপহৰণ। নগাৰ যোৱা সোমবাৰৰ পৰা নাগালেণ্ডৰ লুংথুত বন্দী হৈ আছে অসমৰ 2 যুৱক। নগা দুৰ্বৃত্ত অপহৰণ কৰা যুৱক 2 হৈছে নকছাৰী বালিজা, নতুন মাটিৰ জাকিৰ আলী আৰু বুটুৱালী। 2 যুৱকৰ মুক্তিৰ বিনিময়ত নগা ভিলেজ কাউন্সিলে দাবী কৰিছে 3 লাখ টকা। বিগত 6 দিন ধৰি যুৱক 2 বন্দী কৰি ৰাখিছে নাগালেণ্ডৰ লুংথুত। মণিপুৰত হাজোৰ CRPF জোৱানৰ আত্মহত্যা। মণিপুৰত কৰ্মৰত অৱস্থাত প্ৰসন্ন কুমাৰ ডেকা নামৰ জোৱানজনে নিজৰ ছাৰ্ভিচ বন্দুকেৰে গুলীয়া আত্মহত্যা কৰে। 2 বছৰ ধৰি মণিপুৰত কৰ্মৰত আছিল জোৱানজন। গুৱাহাটীৰ মেগা প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ। গুৱাহাটী ৰিং ৰোডৰ বাবে কেন্দ্ৰই আমন্ত্ৰণ দিছে 5,729 কোটি টকা। 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটী ৰিং ৰোড। উত্তৰ গুৱাহাটী বাইপাছ আৰু বৰ্তমান গুৱাহাটী ইউনিয়নৰ বৰ্তমান বাইপাছৰ পৰিৱৰ্ধনৰ বাবে ধন আবণ্টনত অনুমোদন জনাইছে কেন্দ্ৰই। শুকুৰবাৰে অনুষ্ঠিত হৈছিল কেন্দ্ৰীয় কেবিনেটৰ বৈঠক। ব্ৰহ্মপুত্ৰৰ ওপৰত নিৰ্মাণ হ'ব আৰু এখন দলং। ৰিং ৰোডৰ শিলিগুৰি, শিলচৰ, শ্বিলং, যোৰহাট, তেজপুৰ, যোগীঘোপা আৰু বৰপেটাৰ মাজত সুচল কৰি তুলিব পথ যোগাযোগ। কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ পিছতে একযোগে গুৱাহাটী ৰিং ৰোডৰ ভিডিঅ' শ্বেয়াৰ কৰিলে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰীয়ে।
গুৱাহাটী ৰিং ৰোডৰ মেগা প্ৰকল্পত কেন্দ্ৰীয় কেবিনেটৰ অনুমোদনৰ বাবে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক ধন্যবাদ জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অলিম্পিকত অব্যাহত আছে ভাৰতৰ জয় যাত্ৰা। অলিম্পিকৰ জয় যাত্ৰা আৰম্ভ হোৱা লক্ষ্য সেনৰ পুৰুষৰ বেডমিণ্টনৰ ছেমি ফাইনেলত উপনীত লক্ষ্য সেন 19-21, 21-15, 21-12 পইণ্টত বিজয়ী লক্ষ্য সেন। বঙাইগাঁৱত পৌৰপতিক প্ৰহাৰ নলা নিৰ্মাণক কেন্দ্ৰ কৰি ৰাইজৰ সৈতে সংঘাত। পৌৰপতি সুবোধ চন্দ্ৰ দাসৰ একাংশ লোকে শাৰীৰিকভাৱে অপৰাস্ত কৰে পৌৰপতিজনক। চহৰখনৰ 16 নম্বৰ ৱাৰ্ডত এই ঘটনা। ৱাৰ্ডটোত চলি আছে নলাৰ নিৰ্মাণ কাৰ্য। একাংশ লোকে নলা নিৰ্মাণৰ সৃষ্টি কৰিছিল বাধাৰ। তাৰপিছতে ঘটনাস্থলীত উপস্থিত হৈছিল পৌৰপতিজন। প্ৰথমে কাজিয়া, তাৰপিছতে একাংশ লোকে আক্ৰমণ কৰে পৌৰপতিজনক। ঘটনা সন্দৰ্ভত ইতিমধ্যে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে দুয়োটা পক্ষ। ডিব্ৰুগড় জিমখানা ক্লাবৰ কাণ্ডৰ তদন্ত অব্যাহত। ভীম ৰজ্জকৰ মৃত্যুৰ ঘটনাত মেনেজাৰসহ আটক তিনিজনক চি আই ডিৰ আই জি পি সংযুক্ত পৰাশৰ নেতৃত্বত ঘটনাৰ তদন্ত। ক্লাব হাউচৰ ইয়াদৱ উপাধিৰ এজন মেনেজাৰসহ আটক তিনিজনকৈ লোক। অসমৰ ঔদ্যোগিক বিকাশৰ মাইনৰ খুঁটি আখ্যা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। অসমৰ সৰ্ববৃহৎ বিনিয়োগৰ বাবে টাটা গ্ৰুপক আন্তৰিক ধন্যবাদ মুখ্যমন্ত্ৰীৰ। অসমৰ ইতিহাসত এয়া সোণালী ক্ষণ বুলি আখ্যা দিছে ডঃ শৰ্মাই। কাকপথাৰ নৱজ্যোতিত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ। অৰুণাচল সীমান্তৱৰ্তী অসমৰ একাংশ জনতাই অৱৰোধ কৰে ৰাষ্ট্ৰীয় ঘাইপথ। দিৰাগীতত অৰুণাচলৰ চুবুৰীয়া গাঁৱৰ লোকসকলক আই এল পি নহ'লে অৰুণাচললৈ যোৱাত অৰুণাচল আৰক্ষীয়ে বাধা আৰোপ কৰাত প্ৰতিবাদত বহিল ৰাইজ। ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ ইছৰোৱে প্ৰেৰণ কৰিব ভাৰতীয় জ্যোতিৰ্বিজ্ঞানী। বিজ্ঞানী শুভাংশু শুক্লা আৰু প্ৰশান্ত নায়াৰৰ নাম ঘোষণা কৰিছে ইছৰোই। ইতিমধ্যে সন্দৰ্ভত ইছৰোৱে স্পেচ ফ্লাইট এগ্ৰিমেণ্ট কৰিছে নাছাৰ সৈতে। গগনয়ানৰ পূৰ্বে ইণ্টাৰনেশ্যনেল স্পেচ ষ্টেচনলৈ ইছৰোৱে প্ৰেৰণ কৰিব এইগৰাকী বিজ্ঞানী। ৰয়েল গ্ল'বেল ইউনিভাৰ্চিটিত অনুষ্ঠিত ছাত্ৰ প্ৰৱেশ কাৰ্যসূচীৰ দীক্ষাৰম্ভ 2024। উত্তৰ পূৰ্বাঞ্চলৰ আয়কৰ বিভাগৰ প্ৰধান আয়ুক্ত শ্ৰীমতী চৈতালী পানমে আৰু আনফৰ গ্ৰুপ অফ কোম্পানীৰ স্বত্বাধিকাৰী শ্ৰীযুত মুস্তাক আহমেদ আনফৰ আলীয়ে ভাষণ প্ৰদান কৰে। প্ৰয়াত ডক্টৰ পাৰ্বতী চৰণ ভট্টাচাৰ্যৰ ঘৰত মুখ্যমন্ত্ৰী। সদ্য প্ৰয়াত ভট্টাচাৰ্যক শ্ৰদ্ধাঞ্জলি জ্ঞাপন মুখ্যমন্ত্ৰী। 26 জুলাইত বাৰ্ধক্যজনিত কাৰণত দেহাৱসান হৈছিল ভট্টাচাৰ্যৰ। চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ অধ্যক্ষ আছিল ভট্টাচাৰ্য। বৰমাৰ বিধায়ক ভূপেন বড়োৰ ঘৰৰ সন্মুখত গুলীৰ শব্দ। ঘটনাৰ সময়ছোৱাত ঘৰত নাছিল বিধায়ক ভূপেন বড়ো। ৰাইজে গুলীৰ শব্দ বুলি নিশ্চিত কৰাৰ পিছতে আতংক। ঘটনাস্থলীত উপস্থিত হৈ তদন্ত আৰক্ষী দলত। 26ৰ নিৰ্বাচনৰ পূৰ্বে ৰাজ্যিক বিজেপিৰ বিদ্ৰোহৰ উদ্বোধনী। অশোক শৰ্মাৰ পিছত প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গুহাৰ নেতৃত্বত বিজেপিত বিসম্বাদৰ ৰাজনীতি। গোলাঘাটত জ্যেষ্ঠ বিজেপি নেতা ৰাজেন গুহাৰ নেতৃত্বত অসন্তুষ্ট বিজেপি নেতা কৰ্মীৰ বৈঠক। 2026ৰ বিধানসভা নিৰ্বাচনক লৈ বিৰোধী ঐক্য মঞ্চৰ কুচকাৱাজ আৰম্ভ। 4 আগষ্টত গুৱাহাটীত অনুষ্ঠিত হ'ব বিৰোধী ঐক্য মঞ্চৰ সভা। বিজেপিৰ বিৰোধী সকলো দলক ঐক্যবদ্ধ হ'বলৈ আহ্বান লৈ জ্যোতি গগৈ। 4 আগষ্টৰ সভাক লৈ আশাবাদী প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। 3 মাহৰ পিছত মহানগৰীৰ শান্তিপুৰৰ বন্ধ কৰা কিশোৰীৰ ৰহস্যজনক মৃত্যুৰ গোচৰ পঞ্জীয়ন। ভুক্তভোগীৰ ঘৰলৈ গৈ এজাহাৰ গ্ৰহণ বৰলুমুখ আৰক্ষীৰ। বৰলুমুখ থানা 3জনৰ বিৰুদ্ধে ৰুজু কৰা হৈছে গোচৰ। পৰিয়ালক মৰণোত্তৰ পৰীক্ষাৰ প্ৰাৰম্ভিক প্ৰতিবেদন প্ৰদান আৰক্ষীৰ। কেৰালাৰ ৱায়নাড়ত সংঘটিত ভয়ংকৰ ভূমিস্খলনত এই পৰ্যন্ত 340 জনৰ মৃত্যু। চতুৰ্থ দিনা উদ্ধাৰ অভিযান অব্যাহত আছে ৱায়নাড়ত। ভূমিস্খলনৰ পিছতে নিৰ্দেশ 200ৰ অধিক লোক, এতিয়াও বহু লোক ধ্বংসস্তূপৰ তলত আবদ্ধ হৈ থকাৰ সন্দেহ। ষ্টিফাৰ ডগ ব্যৱহাৰ কৰিছে উদ্ধাৰ অভিযানত। ধাৰাষাৰ বৰষুণে প্লাৱন নমাইছে উত্তৰাখণ্ডত। বৰষুণৰ ফলত উত্তৰাখণ্ডত আবদ্ধ হৈ পৰা 737 জন লোকক উদ্ধাৰ কৰি পৰ্যন্ত উত্তৰাখণ্ডত 11 জনৰ মৃত্যু হৈছে। হিমাচল প্ৰদেশতো ভয়ংকৰ ডাৱৰ বিস্ফোৰণ। চিমলা, মাণ্ডি আৰু কুল্লু জিলাত হোৱা ডাৱৰ বিস্ফোৰণত 2জন লোকৰ মৃত্যু হৈছে। অতি কমেও 53জন লোক সন্ধানহীন। লংকাত পাষাণ মাতৃৰ ভয়ংকৰ কাণ্ড। মাতৃত্বৰ অবৈধ বোজা লুকুৱাবলৈ নিজ জন্মজাতকক নলাত পেলাই দিলে আৰু হত্যা কৰিলে। ৰাইজে হাতে লোতে কৰাক্ত কৰি মহিলাগৰাকীক গতালে লংকা আৰক্ষী হাতত। মৰাণহাট কচুমাৰীৰ 2 বাইক চোৰক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে আৰক্ষীৰ জালৰ পৰা। চোৰ দুটা হৈছে বিকাশ গড় আৰু পৰাগ কুমাৰ। যোৱা 29 জুলাই নিশা এখন বাজাজ পালচাৰ বাইক হাজোৱা চাহ বাগিচাৰ বলোৰাম ওৰাঙৰ ঘৰৰ পৰা চুৰি কৰিছিল চোৰ দুটাই। গহপুৰ আৰক্ষীৰ জালৰ প্ৰবঞ্চক মহিলা বান সাহায্য দিয়াৰ প্ৰলোভন দি প্ৰবঞ্চনাৰ জালত পেলালে গহপুৰৰ এখন গাঁৱৰ 50গৰাকী মহিলাক। নথি পত্ৰ লৈ মহিলাসকলৰ নামত এইচ ডি এফ চি বেংকৰ পৰা ঋণ ল'লে দীপালী মহন্ত নামৰ প্ৰবঞ্চক ৰূপী মহিলাগৰাকীয়ে। প্ৰবঞ্চিত হোৱা মহিলাসকলে হেলেম থানাত দাখিল কৰা এজাহাৰৰ ভিত্তিত আটক কৰিছে প্ৰবঞ্চক দীপালী মহন্তক। জেৰাত এতিয়াও মুখ খোলা নাই দীপালী মহন্তই। এই জালিয়াতিৰ লগত অন্য কোনো চক্ৰ জড়িত আছে নেকি আৰক্ষীৰ তদন্ততহে আহিব পোহৰলৈ। ৰঙাপাৰা খনামুখৰ উন্নয়নৰ ফুপলাস্বৰূপ খনামুখৰ এটা অৰ্ধনিৰ্মিত কালভাৰ্টে এতিয়া জলাকোলা খুৱাইছে ৰাইজক। 2022 চনতে নিৰ্মাণ আৰম্ভ হোৱা কালভাৰ্টটোৰ কাম সম্পূৰ্ণ নহ'ল। অৰ্ধনিৰ্মিত কালভাৰ্টটোৰ বাবে অহা যোৱা কৰিব নোৱাৰে কোনো যান বাহন। অসম্পূৰ্ণ কালভাৰ্টটোৰ বাবে সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা। ৰাইজে বাৰম্বাৰ বিভাগীয় কৰ্তৃপক্ষক কালভাৰ্টটো নিৰ্মাণৰ বাবে অনুৰোধ জনাইছে যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ক্ষোভিত হৈ পৰিছে ৰাইজ। তেজপুৰৰ কঠালগুৰিত বিকশিত অসমৰ এখন পয়ালগা ছবি। বান্ধ নিৰ্মাণৰ বাবে অনুমোদিত এম জি এনৰেগা আঁচনিৰ পৰা 7 লাখ টকা খৰাত। বান্ধটো নিৰ্মাণ নোহোৱাত এতিয়া এডাল বাঁহৰ সাঁকোৰেই যাতায়াত অব্যাহত ৰাখিছে অঞ্চলবাসীয়ে।
জব কার্ডৰ অধীনত বান্ধটো নিৰ্মাণৰ নামত সন্মুখৰ পথৰ কিছু মাটি কাটি কাম কৰা দেখুৱাই ফলক আৰু ইধনাত প্ৰকাশ কৰিলে ঠিকাদাৰে এতিয়া বাহৰ সাকুডালৰ বাবে অঞ্চলটোলৈ যাব নোৱাৰে কোনো এম্বুলেন্স ৰঙাপাৰাত বিদ্যুৎপৃষ্ট হৈ শ্ৰমিকৰ মৃত্যু সুৰজ ধানুৱাৰ নামৰ শ্ৰমিকজনৰ বিদ্যুৎপৃষ্ট হৈ মৃত্যু চাহবাগিচাৰ ভঙা বিল লাইনৰ সুৰজ ধানুৱাৰে ৱাৰিছ ইঞ্জিনিয়াৰিং ৱৰ্কাৰ্ছত কৰ্মৰত আছিল বাক্সাৰ আবকাৰী বিভাগত দুৰ্নীতিৰ পয়োভৰ ধনৰ বিনিময়ত কৰাক্ত কৰা অপৰাধীক ইডি দিয়ে আবকাৰী বিভাগে আছামীৰ পৰা ধন লোৱাৰ কথা স্বীকাৰ কৰিলে আবকাৰী পৰিদৰ্শক পংকজ বৰ্মনে বৃহস্পতিবাৰে নিশা বৰমাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ এখন দোকানৰ পৰা বৃহৎ পৰিমাণৰ অবৈধ সুৰা জব্দ কৰাৰ লগতে আটক কৰা হৈছে এজন ব্যক্তিক কিন্তু দুটা ব্যক্তিজনৰ পৰা ধন লৈ ইডি দিয়াৰ অভিযোগ উঠিছে ধুবুৰী জিলাৰ বালাজানত বৃহৎ পৰিমাণৰ নিচাযুক্ত কফ চিৰাপসহ দুজনকৈ লোকক গ্ৰেপ্তাৰ 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নাকা তালাচীৰ সময়ছোৱাতেই জব্দ কফ চিৰাপখিনি দুটা মনিৰুল হক আৰু জয়নুদ্দিন শ্বেখ পশ্চিমবংগৰ পৰা AS-17C-7304 নম্বৰৰ বাহনখনেৰে লৈ আনিছিল কফ চিৰাপখিনি সম্প্ৰতি দুই সৰবৰাহকাৰীক আৰু খেজাৰ অব্যাহত ৰাখিছে ঘটনা সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে বালাজান আৰক্ষীয়ে বিগত দুটা বছৰৰ দৰে এইবাৰো জিলা আয়ুক্ত দেৱ কুমাৰ মিশ্ৰৰ প্ৰত্যক্ষ সহযোগত শোণিতপুৰ জিলা প্ৰশাসনে বিশেষভাৱে উদযাপন কৰিছে শোণিতপুৰ জিলা দিৱস 2 আগষ্টৰ পৰা 6 আগষ্টলৈ একাধিক বিস্তৃত বৰ্ণাঢ্য কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব শোণিতপুৰ জিলা দিৱস পৰিমজা লোকমহক হত্যাকাণ্ড অসুস্থ যুৱকক তালিবানী কয়দাৰে মাৰপিট কৰি জ্বলাই হত্যা নিজৰ মাতৃ পিতৃ আৰু মাহীয়েকৰ বিৰুদ্ধে উঠিছে এই হত্যাৰ অভিযোগ কেমেৰাত বন্দী হৈছে যুৱকজনক মাৰপিট কৰাৰ দৃশ্য উত্তৰ কৰিমগঞ্জৰ পুৰাহুৰীয়া গাঁৱত এই ঘটনা সংঘটিত হৈছে পুখুৰী যুৱকজনৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পিছতে অঞ্চলটোত তীব্ৰ চাঞ্চল্য বিৰাজ কৰিছে শুকুৰবাৰে সংঘটিত হৈছে ঘটনা পুৰাহুৰীয়া গাঁৱৰ আব্দুল চাহিদৰ 32 বছৰীয়া সুস্থ পুত্ৰ সুহেল আহমেদক হত্যা কৰাৰ অভিযোগ সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ।